হনুমান চালিচাৰ বা পাঁচালীৰ শ্ৰী ৰাম অৱতাৰ। প্ৰকাশিত কৃপাময় ৰামচন্দ্ৰ দয়াময়, কৌশল্যাৰ হিতকাৰী, হৰষিত ত্ৰিভুৱন, মুনি ঋষি দেৱগণ, অদ্ভুত ৰূপে মনোহাৰী। লোচন অভিৰাম তনু যেন ঘন শ্যাম, স্বয়ং আয়ুধ ভুজচাৰী, বনমালা ভূষণ পদ্ম যেন লোচন, অপৰূপ শোভা জ্যোতিধাৰী। কৰযোৰে কৰোঁ স্তুতি, হে প্ৰভু ৰঘুপতি, দয়া কৰা হে দয়াময়। বেদাদি পুৰাণে কয়, জ্ঞানাতীত গুণময়, অন্তহীন গুণ কৃপাময়। আমি অতি তুচ্ছ নৰ, তুমি দেৱ উচ্চস্তৰ, যিনি আছা বিশ্ব চৰাচৰ। কৰুণা সাগৰ ৰাম, সৰ্বগুণ নিধি শ্যাম, স্তুতি স্মৃতি জ্ঞানৰ আকৰ। পূৰ্ণ ব্ৰহ্ম নাৰায়ণ, তুমি নিত নিৰঞ্জন, সকলোৰে পূজ্য ত্ৰিভুৱনে। তজু শ্ৰী চৰণে প্ৰভু, বাৰে বাৰে প্ৰণামোহো, কৃপা কৰা এই দীনজনে। প্ৰতি লোমকূপে তজু, ব্ৰহ্মাণ্ড জিলিকে প্ৰভু, চাৰি বেদে কথা কয়। অজ্ঞান অবুধজনে, এই কথা নাজানিলে, ধীৰমতি স্থিৰ হৈ ৰয়। অল্প মাত্ৰ মোৰ জ্ঞান, নাজানো গুণগান, তজু নামৰ মৃত সমান। ব্ৰহ্মা আদি দেৱগণ, মুনি মুন ঋষিগণ, সদা কৰে তোমাৰে ধ্যান। পঞ্চমুখে পঞ্চানন, কৰে তজু গুণগান, আনন্দত মত্ত হৈ নাচে। যি লীলা কৰা তুমি, একোকে নাজানো আমি, অৱতাৰ পৃথিৱীৰ মাজে। শুনা সবে সাধুজন, প্ৰফুল্লিত কৰি মন, ৰাম নাম লোৱা বাৰে বাৰে। এই স্তৱ পাঠ কৰি, হৰিপদে লোৱা গতি, মুক্তি পোৱা এই ভৱসাগৰে। শুনা সবে সাধুজন, প্ৰফুল্লিত কৰি মন, ৰাম নাম লোৱা বাৰে বাৰে। এই স্তৱ পাঠ কৰি, হৰিপদে লোৱা গতি, মুক্তি পোৱা এই ভৱসাগৰে। জয় হনুমান, জয় শ্ৰীৰাম।